জুনমণি বাইদেউৰ মৃত্যুৰ বাবে দায়ী হাসিনা বাইদেউ নিশ্চয় কোনোবাখিনিত নহয় কোনোবাখিনিত হাসিনা বাইদেউৰো দোষ নিশ্চয় আছে। নমস্কাৰ, মই জয়া, মোৰ চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। হয়, থাৰ্মিনেল দেখি নিশ্চয় গম পাইছে মই আজি ভিডিঅ'টো হাসিনা বাইদেউৰ ওপৰতে বনাইছোঁ। আৰু হাসিনা বাইদেউৰ কথা কি ক'ম, আৰু হাসিনা বাইদেউ আমাৰ অসমবাসী ৰাইজে সকলোৱে চিনি পায়। জুনমণি বাইদেউৰ মৃত্যুৰ দুদিন পিছত যেতিয়া হাসিনা বাইদেউ নিউজৰ আগত ওলাইছিলে তেতিয়া আমি সকলোৱে ভাবিছিলোঁ জুনমণি বাইদেউ ন্যায় পাব, কিন্তু হাসিনা বাইদেউ কথাবিলাক যেনেধৰণে কৈছিলে হাসিনা বাইদেউ কিন্তু ধোৱা তুলসীৰ পাত নহয়। কাৰণ হাসিনা বাইদেউ কি কৰিলে মোৰ মনে কোৱা কথাখিনি মই আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। হাসিনা বাইদেউৱে যদি জুনমণি বাইদেউক লখিমপুৰৰ ইনফৰ্মেশ্যন নিদিলেহেঁতেন তেতিয়াহ'লে আজি জুনমণি বাইদেউ মাতৃৰ আগত জুন হৈ জিলিকি থাকিলেহেঁতেন। এক প্ৰকাৰ মৃত্যুৰ বাবে দায়ী হাসিনা বাইদেউৱে, কাৰণ গোটেই যিহেতু ঘটনাটো নকল সোণ নকল টকা টকা লোৱা, মানে কোনোবাই ভাগ পালে কোনোবাই ভাগ নাপালে, এইখিনিৰ কাৰণেই জানো ঘটনাটো সংঘটিত হোৱা নাই। কোনোবাখিনিত যেন এনেকুৱা লাগে যেন কোনোবাই টকাৰ ভাগ নাপালে, এনেকুৱা কাৰণত হয়তো নিশ্চয় ঘটনাটো সংঘটিত হৈছে, আৰু তাৰ বাবে দায়ী আমাৰ হাসিনা বাইদেউ। হাসিনা বাইদেউৱে নকল টকা নকল সোণৰ ইনফৰ্মেশ্যন দিব লাগিছিলে ক'ত, লখিমপুৰত, লখিমপুৰৰ থানাত জনাব লাগিছিলে, কিন্তু হাসিনা বাইদেউৱে সেইটো নকৰি কি কৰিছে, নগাঁৱৰ আমাৰ জুনমণি বাইদেউক জনাইছে, নগাঁও থানাত ইনফৰ্মেশ্যন কৰিছে, জুনমণি বাইদেউক ইনফৰ্মেশ্যন কৰিছে, যাৰ বাবে জুনমণি বাইদেউৱে নগাঁৱৰ পৰা লখিমপুৰলৈ কোনো কথা নভবাকৈ গুচি গৈছিলে। আৰু আচলতে নিয়ম অনুসৰি যেতিয়া নগাঁৱৰ পৰা লখিমপুৰলৈ কোনোবা অপৰাধীক বা কিবা কাৰণত যায় কোনোবা এখন বেলেগ ডিষ্ট্ৰিক্টৰ পৰা, তেতিয়াহ'লে নিশ্চয় থানাত ইনফৰ্মেশ্যন কৰিব লাগে, আৰু সেইটো আচলতে জুনমণি বাইদেউৱে কৰা নাছিলে। জুনমণি বাইদেউৱে নিজে গৈ আৰু আজগৰক গ্ৰেপ্তাৰ কৰিছিলে, আৰু আজগৰক গ্ৰেপ্তাৰ কৰি লৈ আনিছিলে, আৰু পিছত শুনিবলৈ পালোঁ যে আজগৰক গ্ৰেপ্তাৰ কৰি আনিলে কিন্তু আধা ৰাস্তাত আজগৰক এৰি দিলে। আৰু কিহৰ কাৰণে এৰি দিলে, নিউজত ওলাইছে 6 লাখ টকালৈ মানে জুনমণি বাইদেউৱে আজগৰক এৰি দিলে, আৰু এই 6 লাখ টকাৰ ভাগ কোনে কোনে পালে সেইখিনিও নিউজত ওলাইছে, মানে 2 লাখ টকা আমাৰ হাসিনা বাইদেউৱে পাইছে ইনফৰ্মেশ্যন দিয়া মানুহ। আৰু হাসিনা বাইদেউৱে যে ইনফৰ্মেশ্যন দিলে, ইনফৰ্মেশ্যন যে দিছে, তেওঁ নিজেও ধোৱা তুলসীৰ পাত নহয়, কাৰণ আগতে হাসিনা বাইদেউ জেলত থাকি আহিছে, কি কাৰণত, তেওঁ নকল সোণ নকল টকাৰ ব্যৱসায় কৰিছিলে, সেইবাবে হাসিনা বাইদেউ জেললৈ গৈছিলে। কিন্তু হাসিনা বাইদেউৱে কি কৰিলে, এইখিনি ইনফৰ্মেশ্যন দিয়ে জুনমণি বাইদেউক নগাঁৱৰ পৰা লখিমপুৰলৈ মাতি লৈ গ'ল, আৰু লৈ যোৱাৰ বিনিময়ত তেওঁলোকৰ মানে পুলিচ ৰ মাজতে গোটেই ঘটনাটো সংঘটিত হ'ল, যাৰ বাবে SP লীনা দলৈ বাইদেউ জুনমণি বাইদেউক মাতি নি নিশ্চয় কিবা বাংগালোৰত কিবা বেয়া ব্যৱহাৰ কৰিছে, কি কৰিছে নাজানো, নিশ্চয় ঘটনাটো ইয়াৰ পৰাই আৰম্ভণি আমি সেনেকৈয়ে ভাবোঁ। আৰু টকা পইচাই মানুহক জীৱন শেষ কৰি দিলে, আৰু হাসিনা বাইদেউ কেইটামান টকাৰ লোভত জুনমণি বাইদেউৰ জীৱনটো মৃত্যুৰ মুখলৈ ঠেলি দিলে। আৰু হাসিনা বাইদেউৱে আৰু এনেকুৱা কাম ভৱিষ্যতে নকৰিব, কাৰণ আপুনিও ধোৱা তুলসীৰ পাত নহয়। এতিয়া শুনিবলৈ পাইছোঁ হাসিনা বাইদেউৱে গ্ৰেপ্তাৰ হ'ব, কাৰণ হাসিনা বাইদেউৰো বহুত পুৰণি পৃষ্ঠা খোল খাইছে অতীতৰ, গতিকে হাসিনা বাইদেউ কি আছিল, কেনেকুৱা আছিল, কি কৰে কি নকৰে গোটেইখিনি নিউজত ওলাইছে, গতিকে নতুনকৈ কোৱাৰ প্ৰয়োজন নাই। যিটো দেখা গ'ল গোটেই ঘটনাটোৰ কাৰণে আমাৰ হাসিনা বাইদেউৱে দায়ী, কাৰণ হাসিনা বাইদেউৰ ইনফৰ্মেশ্যনে জুনমণি বাইদেউৰ জীৱনটো মৃত্যুৰ মুখলৈ ঠেলি দিব লগা হ'ল। কাৰণ হাসিনা বাইদেউ যদি আজি ইনফৰ্মেশ্যন নিদিলেহেঁতেন, এইখিনি কথা আমাৰ জুনমণি বাইদেউৰ মাতৃয়েও কোনোবা এটা চেনেলত কৈছে, মানে জুনমণিৰ বাইদেউৰ মাতৃৰো মনটোৱে ভাবে আৰু যে যদি হাসিনাই এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনটো নিদিলেহেঁতেন তেতিয়াহ'লে আজি জুনমণি মোৰ আগত জুন হৈ জিলিকি থাকিলেহেঁতেন, মৃত্যু নহ'লহেঁতেন, কাৰণ মাতৃৰ মন, গতিকে কিছুমান মনত ভাৱধাৰা আহে, গতিকে আমাৰো ময়ো সেনেকুৱাকৈয়ে ভাবিছোঁ, কাৰণ প্ৰত্যক্ষ পৰোক্ষভাৱে আমাৰ হাসিনা বাইদেউৱে ইয়াৰ বাবে দায়ী। কিন্তু জুনমণি বাইদেউ মৰাৰ পিছত হাসিনা বাইদেউ মৰাৰ ভয়তে আহি গুৱাহাটীত আশ্ৰয় ল'লে, আমাৰ জি পি সিং ডাঙৰীয়া তাত গ'ল, নানান ধৰণৰ মানুহৰ ডাঙৰ ডাঙৰ মানুহৰ ওচৰত গৈছে, তেওঁ হোটেলত আছে, শেষত গৈ তেওঁ ক'ত গ'ল, লখিমপুৰত গ'ল। আৰু এতিয়া যিহেতু CBIৰ তদন্তলৈ আহিছে,
কি হৈছে কি হোৱা নাই সেইখিনি বাৰু আমি গম পোৱা নাই, কিন্তু নিউজৰ জৰিয়তে জানিব পাৰিছোঁ অতি সোনকালে আমাৰ হাসিনা বাইদেউ গ্ৰেপ্তাৰ হ'ব আৰু হ'ব লাগে ভৱিষ্যতে। হাসিনা বাইদেউ আপুনি এনেকুৱা ধৰণৰ ভুল নকৰিব, আপুনি কাৰো ইনফৰ্মেশ্যন দিয়াৰ দৰকাৰ নাই যিহেতু আপুনি নিজেও ভাল নহয়, আপুনিও নিজেও জেলত থাকি আহিছে, গতিকে লোকৰ ইনফৰ্মেশ্যন লোকক দি লোকৰ জীৱন আপুনি নাখাব। বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, ইমানতে সামৰণি মাৰিছোঁ, বাই বাই।